102খন সরকারি বিদ্যালয়ৰ আলুগুটি ফলাফল এবাৰৰ মেট্ৰিকৰ ফলাফলত শূন্য পোৱা বিদ্যালয়লৈ কাৰণ দৰ্শোৱা জাননী জাৰি কৰিছে শিক্ষা বিভাগে ইয়াৰ মাজতে চৰকাৰী শিক্ষা ব্যৱস্থাক শক্তিশালী কৰিবলৈ এখন চৰকাৰী বিদ্যালয়ৰ ব্যতিক্ৰমী পদক্ষেপ ঘৰে ঘৰে গৈ বিদ্যালয়লৈ উলিয়াই আনিছে ছাত্ৰ-ছাত্ৰীক আপোনাৰ সন্তান বিদ্যালয়লৈ কিয় নাযাব আপোনাৰ সন্তান স্কুললৈ যাবই লাগিব কিয় স্কুললৈ আপোনাৰ সন্তানক নপঠিয়াই আটাইতকৈ বেছি লোৱা ছোৱালী বিচাৰি পেলাই আহিব লাগে অকল আপোনাৰ ঘৰলৈ হয় নে নহয় ঘৰে ঘৰে অভিভাৱকক কৈফিয়ত বিদ্যালয়ৰ প্ৰধান শিক্ষয়িত্ৰী আৰু সহশিক্ষকৰ দৃশ্য যোৰহাট জিলাৰ তিতাবৰৰ অতি দুৰ্গম চৰাইপানী অঞ্চলৰ চৰাইপানী বালিজান প্ৰাথমিক বিদ্যালয়ৰ প্ৰধান শিক্ষয়িত্ৰী বন্দিতা বৰদলৈৰ নেতৃত্বত অনগ্ৰহৰ এলেকালৈ গৈ নিজৰ নিজৰ সন্তানক কিয় বিদ্যালয়লৈ নপঠিয়ায় ইয়াৰ বাবে জবাবদিহি কৰিছে প্ৰতিজন অভিভাৱকক অসমৰ প্ৰত্যেকজন শিক্ষক বুলিয়ে নহয় প্ৰত্যেকজন ব্যক্তিয়ে প্ৰত্যেকজন অসমীয়াই এইটো মানে ব্যৱস্থা গ্ৰহণ কৰক চাওক আমাৰ যদি চৰকাৰী বিদ্যালয়সমূহ ধ্বংস হৈ যায় আমাৰ ভৱিষ্যতটো ধ্বংস হৈ যাব আপোনালোকলৈ মই বিনম্ৰ অনুৰোধ মানে আমি অসমীয়া হিচাপে কোনো চৰকাৰী চাকৰিয়াল হিচাপে নহয় দেই কাৰণ আমি চাকৰি নাথাকিলেও আমি কিবা এটাটো ধৰি লওক কৰি পেলাই আমি খাব পাৰিম কিন্তু আমাৰ যদি দেশখন আমাৰ জাতিটো আমাৰ এই উঠি অহা প্ৰজন্মটো যদি ধ্বংস হৈ যায় আমি কিন্তু জীয়াই থাকিবলৈ বহুত কষ্ট হৈ যাব চৰকাৰী বিদ্যালয়বিলাক দিনক দিনে ধ্বংস কৰা হ'লৈ গৈ আছে এতিয়া দেখিছে আজি এখন বিদ্যালয় আমাৰ বিদ্যালয়খনে জাপি দিছে কাইলৈ হয়তো ল'ৰা ছোৱালী কমি গ'লে আমাৰ বিদ্যালয়খনো জাপি দিব ঠিক সেইদৰে এনে এনে জাপি জাপি গৈ থাকিলে এটা এটা প্ৰজন্ম ধ্বংস হৈ যাব আজি এই অঞ্চলটোৰ লাগিলে 20টাই হওক বা 30টাই হওক সেই ল'ৰা ছোৱালীখিনি কিন্তু প্ৰাইভেট স্কুললৈ নিব পৰা সামৰ্থ্য নাই চৰকাৰে অসমৰ চৰকাৰী বিদ্যালয়ৰ উত্তৰণৰ বাবে সকলো কৰিছে গতিকে তাৰ উচিত মূল্য আমি দিবই লাগিব এই লক্ষ্যৰে বিদ্যালয়লৈ প্ৰতিজন শিক্ষাৰ্থীক মৰমেৰে বুজাই বঢ়াই লৈ আনিছে শিক্ষকে যদি ল'ৰা ছোৱালী এটাও যদি আজি অহা নাই মানে সেই ষ্টুডেণ্টটোৰ ঘৰলৈ আমি ৰান্ধনি পঠিয়াইছো বা মই নিজে হলেও গৈছো মানে যিকেইটা ঘৰলৈ যাব পাৰো আৰু বিদ্যালয়লৈ আহক চৰকাৰী শিক্ষকৰ এনে দায়বদ্ধতা দেখি অভিভূত অভিভাৱকো কাৰণ শিক্ষাৰ নামত চৰকাৰে কোটি কোটি টকাৰ শৰাঠ পতা বহু বিদ্যালয়ৰ বাবে এনেবোৰ দৃশ্য হওক সৰ্বশ্ৰেষ্ঠ উদাহৰণ যিগৰাকী মেইন প্ৰধান শিক্ষয়িত্ৰী তেখেতে প্ৰায়ে বেলেগ কষ্ট কৰিছে আৰু কৈছে নহয় আজি কথা আপোনালোক আহিব বুলি গম পাই পেলাই ছাৰ আমাৰ এই দুখ লাগিছে উল্লেখযোগ্য যে এইবাৰ মেট্ৰিক পৰীক্ষাত আলুগুটি আৰু 5% তলত ফলাফল দেখুওৱা 102খন বিদ্যালয়ক লৈ কঠোৰ হৈছে ৰাজ্য চৰকাৰ কেমেৰা পাৰ্চন বিকি হৰিজনৰ সৈতে তিতাবৰৰ পৰা শশাংক দত্ত নিউজ লাইভ